হে বন্ধুসকল, আজি আপোনালোকে মোৰ এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব ইণ্ডিয়ান নেভীৰ বিষয়ে। আৰু এই ইণ্ডিয়ান নেভীয়ে ইতিমধ্যে বহুকেইটা পোষ্টৰ কাৰণে ৰিকুৱাৰমেণ্ট দিছে বা চাকৰি দিছে। তো বন্ধুসকল, বলক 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 আমি আজি ইণ্ডিয়ান নেভীৰ বিষয়ে শিকি লওঁ, জানি লওঁ আৰু পাৰিলে আবেদনো কৰি লওঁ। ইণ্ডিয়ান নেভীয়ে কিমানটা পোষ্টৰ কাৰণে ৰিকুৱাৰমেণ্ট দিছে সেই বিষয়ে জানি লওক, বা কিমানটা পোষ্টৰ বাবে চাকৰি দিছে সেই বিষয়ে জানি লওক। টোটেল নাম্বাৰ অফ পোষ্ট 3400, আৰু এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰিবলৈ হ'লে আবেদনকাৰীৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন কিমান হ'ব লাগিব সেই বিষয়ে জানি লওক। প্ৰাৰ্থীসকল বা আবেদনকাৰীয়ে 10 পাছ কৰা হ'ব পাৰে, বা 12 পাছ কৰা হ'ব পাৰে, বা হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব পাৰে। আৰু ছাত্ৰ ছাত্ৰীসকলে বা আবেদনকাৰীয়ে যিকোনো ৰিকগনাইজড বৰ্ডৰ পৰা পাছ কৰা হ'ব লাগিব। আৰু আবেদন কৰিলে আবেদনকাৰীক কেনেদৰে ছিলেকশ্যন কৰিব সেই বিষয়ে জানি লওক, বা ছিলেকশ্যন প্ৰচেছ। অল এলিজিবল কেণ্ডিডেট will be selected based on their performance in computer based test and physical fitness test and medical test. আৰু আবেদন কৰিবলৈ হ'লে আবেদনকাৰীৰ এপ্লিকেশ্যন ফিজ কিমান টকা দিব লাগিব, বা আবেদন মাচুল কিমান টকা দিব লাগিব সেই বিষয়ে জানি লওক। জেনেৰেল এণ্ড অ' বি চিৰ কাৰণে 205 টকা, আৰু আদাৰ কাষ্টৰ বাবে এপ্লিকেশ্যন ফিজ নালাগে। আৰু এই এপ্লিকেশ্যন কেতিয়াৰ পৰা আৰম্ভ হৈছে, বা ৰেজিষ্ট্ৰেশ্যন কেতিয়াৰ পৰা আৰম্ভ হৈছে, বা ইয়াৰ লাষ্ট ডেট কেতিয়া সেই বিষয়ে জানি লওক। অনলাইন ৰেজিষ্ট্ৰেশ্যন ষ্টাৰ্ট ফ্ৰম 14 ডিচেম্বৰ 2018, এণ্ড লাষ্ট ডেট অফ ৰেজিষ্ট্ৰেশ্যন 30 ডিচেম্বৰ 2018। তো বন্ধুসকল, ইয়াৰ বিষয়ে আৰু অধিক জানিবলৈ হ'লে আপোনালোকে মোৰ এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত যাব পাৰে। মই এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত এটা লিংক দি দিছোঁ, সেই লিংকত ভিজিট কৰি আপোনালোকে ইয়াৰ বিষয়ে আৰু অধিক জানিব পাৰিব, বা আবেদন কৰিব পাৰিব, বা অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। তো বন্ধুসকল, যিজন ব্যক্তি আজি মোৰ এইটো চেনেলত প্ৰথমে ভিজিট কৰিছে, তেখেতক মই এটা ৰিকুৱেষ্ট কৰিম, আপোনালোকে প্ৰথমতে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ন'টিফিকেশ্যনটো অন কৰি থৈ দিয়ক, যাতে মই আপলোড কৰা নতুন নতুন ভিডিঅ'বিলাক আপোনালোকে অতি সোনকালে পাই যায়। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব।